নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি এটা বিশেষ বস্তু আপোনালোকক দেখুৱাম। আমাৰ আজিকালি প্ৰায়বোৰ ঘৰতেই এনেকুৱা ধৰণৰ ৱাশ্বিং মেচিন থাকে আৰু এইবোৰ আমি ব্যৱহাৰ কৰি থাকোঁ ঠিকেই, কিন্তু মাজে মাজে চাফা কৰিব লাগে। কিন্তু চাফা কৰোঁতে আমি তলৰ যিটো আমাৰ যিটো ড্ৰামটো থাকে, ড্ৰামটোৰ তলত এখন ঢাকনি থাকে, সেইখন খুলি পেলালে আমি তলত কিছুমান গেট দেখিব, সেইবোৰ মাজে মাজে চাফা কৰিব লাগে। বছৰেকত এবাৰ কৰিলেও হয়। মই কেনেকৈনো খুলিব লাগে সবিশেষ দেখাম, ভিডিঅ'টো আপোনালোকে চাই থাকিব। এই মাজত যিটো নট থাকে, সেই ঢাকনাখন খুলিলে এটা নট এটা ওলায়, সেই নটটো খুলিব লাগে। নটটো খোলাৰ পিছত আপুনি লাহেকৈ এখন খুলিব পাৰিব। চাই থাকক, ভিডিঅ'টো চাই থাকিলে আপোনালোকে নিজে ধৰিব পাৰিব, নিজে কৰিব পাৰিব ঘৰত। এইটো কৰিব ভাল, তেতিয়া মেচিনটো ভালকৈ কাম কৰি থাকিব আৰু ভালকৈ চাফা কৰি ৰখাও ভাল। এইবোৰ আমাৰ যেতিয়া আমি বিভিন্ন ধৰণৰ কাপোৰ ধুই থাকোঁ ইয়াত।